Hi everyone, BB blog Assam channel la apnalokok swagatam janaisu. Aji moi icing cake or recipe video loi ahisu. Bahut din video diyai nai, ebabe bhabile aji cake or recipe tu di. Moi aji eta noha duta cake or video loi ahisu. Eta moi kukarot banai dekhaisu apnalokok oti sohoj poddhotire aru eta moi kerahit banai dekhaisu. Oti sohoj poddhotire aru oti dhuniya koi ki dore ghorote cake banabo pari. আজি মই আপোনালোকক গুটেইখিনি স্টেপ বাই স্টেপ দেখাই দিম আপোনালোকে চাই যাব আৰু কমেন্ট কৰিব কেনেকুৱা পায় আগতে দিয়া কেকৰ ভিডিওটো মই যেটো মই কেক বনাইছিলোঁ হেই বাউলটো মই কিনি আনিছিলোঁ কেক বনাবৰ বাবে আজি মই অতি সহজ পদ্ধতিৰে বনাইছোঁ কেকটো হেইভাবে মই ঘৰতে থকা সসপেনতে আপোনালোকক কেকটো বনাই দেখুৱাম আহক আমি সামগ্ৰীসমূহ চাই লওঁ কি কি লাগে 200 গ্ৰাম চেনি লৈ লৈছোঁ মই আপোনালোকে কাপটো ল'ব পাৰে আৰু 1/4 কাপ মই ৰিফাইন লৈ লৈছোঁ চেনিখিনি মই গুটা চেনিকে লৈ লৈছোঁ যেটো মিক্সিত দিম আৰু এচামুচ মই কফি পাউডাৰ দি দিছোঁ কণিকেইটা আগতে মই এনেকৈ বাতি ভাঙি লৈ লৈছোঁ যেটো বেয়া কণি থাকিব পাৰে আৰু অকণমান এচেঞ্চ দি দিছোঁ তাৰপিছত এতিয়া আমি মিক্সিত 2 মিনিট সময় চলাই দিম 2 মিনিট মিক্সিত দিয়াৰ পিছত এইটো বাটাৰটো ধুনীয়াকৈ আমাৰ তৈয়াৰ হৈ গ'ল এতিয়া বাটাৰটো এটা চৰিয়াত এনেকৈ উলিয়াই ল'ম আপোনালোকে বাটাৰটো মিক্সিত নিদি হাতেৰেও কৰিব পাৰে মই মিক্সিত দিয়ে ভাল পাওঁ বেটাৰখিনিৰ ওপৰত মই চালনী এখন দি দুবাতি মই ময়দা লৈ লৈছোঁ আৰু এই মই যিহেতু ব্লেক ফৰেষ্ট কেক বনাম সেইবাবে মই কোকো পাউডাৰ লৈ লৈছোঁ কোকো পাউডাৰ আপোনালোকে ডাঙৰ চামুচেৰে 2 চামুচ ল'ব পাৰিব আৰু 1 চামুচ মই বেকিং পাউডাৰ দি দিছোঁ এতিয়া এইখিনি লগ কৰি গোটেইখিনি মই ভালদৰে চালনীৰে চালি ল'ম চালনীৰে চালিলে মিশ্ৰণটো ধুনীয়া হয় তাৰপিছত মই এতিয়া ধুনীয়াকৈ গোটেইখিনি লগ কৰি দিম মিশ্ৰণখিনি আপোনালোকে মনত ৰাখিব যে যিটো চাইডে আমি ঘূৰাই দিওঁ মিশ্ৰণখিনি সেইটো চাইডে ঘূৰাব লাগে ওলোটা চাইডে ঘূৰালে যিহেতু আমি বেকিং পাউডাৰ দিছোঁ এইখিনি বস্তু বেয়া হৈ যাব পাৰে অকণমান গোটা হোৱাৰ বাবে মই অলপমান গাখীৰ দি দিছোঁ গাখীৰখিনি আপোনালোকে নৰ্মেল টেম্পাৰেচাৰত থৈ দিয়া দিব এয়া দেখিছে ধুনীয়াকৈ বেটাৰখিনি এনেকুৱা হ'ব লাগিব মিশ্ৰণখিনি আপোনালোকে ওলট পালটকৈ লাৰি নিদিব এটা চাইডেৰে এনেকৈ লাৰি দিব তেতিয়া ধুনীয়া হৈ যাব এতিয়া অকণমান নিমখ দি মই কেৰাহী এটা গেছত হাই ফ্লেমত উঠাই দিম 10 মিনিটৰ বাবে ফ্ৰিজ হ'ব তেতিয়ালৈকে আমি কেক বনোৱা চচপেনকেইটা ৰেডি কৰোঁ আহক এনেকৈ নৰ্মেল কাগজে ল'ব আপোনালোকে লৈ আপোনালোকে এনেকৈ ৰিফাইন ঘঁহি দিব চচপেনটোতো ঘঁহি দিব মই 2টা চচপেন লৈছোঁ যিহেতু মই এটা কেৰাহীত বনাম আৰু এটা মই আপোনালোকক কুকাৰত বনাই দেখুৱাম আপোনালোকে চাই থাকক এটা বেটাৰেৰে মই 2টা কেক বনাই দেখুৱাম আপোনালোকক আজি 2টা চচপেনতে আমি ভালদৰে ৰিফাইন সানি ল'লোঁ আৰু কাগজকেইখনতো এনেকৈ সানি লৈ ধুনীয়াকৈ দি ল'লোঁ গেছত উঠাই থোৱা কেৰাহীটো আমাৰ ধুনীয়াকৈ ফ্ৰিড হৈছে এতিয়া আমি বাটাৰখিনি চচপেনত ঢাকি দিওঁ তাৰ আগতে মই এচামুচ ভিনেগাৰ দি দিছোঁ তাত কেকটো ধুনীয়াকৈ ফুলি আহে ভিনেগাৰটো দিলে ভিনেগাৰটো দি এনেকৈ লৰাই দি মই চচপেনটোত অলপ অলপকৈ মই বাকি দিম আপোনালোকে ভিনেগাৰখিনি কিন্তু কেকটো বহোৱাৰ আগতহে দিব বহুত আগত দি নথ'ব এতিয়া আমি ধুনীয়াকৈ আধা আধা কৰি বেটাৰখিনি চচপেনত ঢালি ল'ম আপোনালোকে চাব ছাইডত বাকি নিদিব আপোনালোকে ধুনীয়াকৈ চচপেনৰ মাজত হোৱাকৈ দিব বহুত নালাগে আমাক বেটাৰ অলপমানতে ধুনীয়াকৈ কেক ফুলি আহিব এতিয়া চচপেনত দিয়া বেটাৰখিনি মাজৰ বাবলখিনি উঠি আহিবৰ বাবে আমি চচপেনটো এনেকৈ দিম এটা লাঠিৰ হয় আপোনালোকে এনেকৈও দিব পাৰে মই এনেকৈ দি দিছোঁ তেতিয়া বাবলছখিনি ওলাই আহে আমাৰ কেৰাহীটো ফ্ৰিহিট হৈ গৈছে তাত আমি ডাঙৰ চচপেনটো এনেকৈ দি ঢাকনখন ধুনীয়াকৈ দি দিছোঁ আৰু এতিয়া কুকাৰতো বহাই আপোনালোকক দেখুৱাই দিছোঁ সৰু চচপেনটো মই কুকাৰত দি দিছোঁ কুকাৰটোৰ হুইচেলটো আপোনালোকে খুলি ল'ব কুকাৰটো ফ্ৰী হিট নকৰিলেও হ'ব হুইচেলটো খুলি লৈ এনেকৈ আপোনালোকে দি দিব আৰু গেছটো মিডিয়ামটো ল' ফ্লেমত দি দিব কেকটো আইচিং কৰিবৰ বাবে মই এতিয়া চুগাৰ চিৰাপ অলপ বনাই ল'ম তাৰ বাবে মই 1/2 কাপ চেনি লৈ লৈছোঁ আৰু তাত মই অলপমান চেৰি কাটি দিছোঁ সৰু সৰুকৈ আৰু তাত 1/2 কাপ পানী দি দিছোঁ গেছত আমি এইখিনি উঠাই দি দিছোঁ চেনিটো গলি যোৱাৰ পিছতে আমি এইখিনি নমাই থ'ম আৰু ধুনীয়াকৈ চালি থৈ দিম মাইনাটো আহি দিগদাৰ কৰি আছে মই চুগাৰ চিৰাপখিনি মই চেকনি এখনে এনেকৈ চেকি থৈ দিছোঁ এতিয়া চাহ আমাৰ কুকাৰত বনোৱা কেকটো এতিয়া হৈয়ে গৈছে কুকাৰত অতি সহজতে হয় সোনকালে হয় টাইমটো কেৰাহীত বনালে অকণমান দেৰি লাগে যিহেতু তাপটো ইয়াতে অকণমান বাহিৰত গুচি যায় এতিয়া হোৱা নাই 10 মিনিট পিছত আকৌ চাইছোঁ এতিয়া হৈ গৈছে নমাই থৈ দিম এইখিনি এতিয়া আমি কেকটো আইচিং কৰিবৰ বাবে ক্ৰীমখিনি ৰেডি কৰি লওঁ মই এনেকৈ 200 গ্ৰামৰ 2 কাপ লৈ লৈছোঁ ক্ৰীম আৰু ক্ৰীমখিনি মই প্ৰথমে ইলেক্ট্ৰিক হেণ্ড ব্লেণ্ডাৰেৰে মিডিয়াম স্পীডত হুইপ কৰিম আপোনালোকে চাই থাকিব 2 মিনিট হোৱাৰ পিছত আমি আকৌ স্পীডটো বঢ়াই দিম প্ৰথম 2 মিনিট আমি আইচ ক্ৰিষ্টেলবোৰ ভাঙি যাবৰ বাবে এনেকৈ দি দিম এয়া দেখিছে আপোনালোকে তাৰপিছত মই বঢ়াই লৈ ল'লোঁ এইটো 7 কৰি ল'লোঁ স্পীডটো তাৰপিছত আপোনালোকে এইটো হুইপ কৰিব খুব বেছি 5-6 মিনিটত আমাৰ ক্ৰীমটো হুইপ হৈ যাব মোৰ ক্ৰীমখিনি প্ৰায় হৈছে আপোনালোকে ক্ৰীম হুইপ হৈছেনে নাই চাবৰ বাবে ব্লেণ্ডাৰটো দাঙি দিব তেতিয়া জোঙা এটা ওলাই গ'লে আপোনালোকে গম পাব বা এনেকৈ চৰিয়াটো ওলটাই দিব তেতিয়াও গম পাই যাব যে আমাৰ ক্ৰীমখিনি ভালদৰে হুইপ হৈছে কেকটো আইচিং কৰিবৰ বাবে আপোনালোকে এনেকৈ কাঁহী আৰু এটা সৰু পাত্ৰ ল'ব লৈ এনেকৈ কাঁহীখন ঘূৰাই দিবলৈ হ'ব এতিয়া আমি কেকটো ডিমৰ কৰোঁ আহক
ধুনীয়া হৈছে কেকটো। এনেকৈ দি আপোনালোকে কাঁহীখনত ওলোটাই দিব, এই দেখিছে পেপাৰখন চাইড কৰি দিওঁতে দেখিছে কেকটো কম বেটাৰতে ধুনীয়া কেক হয়। এইটো মোৰ কুকাৰত বনোৱাটো আৰু ডাঙৰটো হৈছে কেৰাহীত বনোৱা। দুয়োটা কেকে দেখিবলৈ একে নিচিনাই হৈছে আৰু খুব ধুনীয়া হৈছে স্পঞ্জি। আকৌ দিয়া কেকটো আমি তিনিটা তৰবত কাটি ল'ম। এনেকৈ আপোনালোকে চুৰিৰ সহায়েৰে ছাইডটো এনেকৈ কাটি ল'ব, তাৰপিছত আপোনালোকে সূতাৰ সহায়ত বা এনেকৈ চুৰিৰেও পাৰিব, ভাঙি যোৱাৰ চান্স থাকে বাবে এনেকৈ সূতা এডাল ল'বলৈ যিটো ছাইডে চুৰিটো কাটা চিনটো দিছে তাত এনেকৈ দি টানি দিব আপোনালোকে, তেতিয়া ধুনীয়াকৈ কেকটোৰ শ্লাইচটো ধুনীয়া হৈ আহে, সমান হয়, সেয়া দেখিছে। আকৌ মই আৰু এটা ষ্টেপ কাটি ল'ম। এনেকৈ চুৰিৰে এইদৰে ছাইডকেইটা দি সূতাৰে দিলে কেকটো ভাঙি নাযায়। আপোনালোকে ডাঙৰ চুৰিৰ সহায়তো কাটিব পাৰে, সমানকৈ কাটিলেই হ'ল আপোনালোকে যেতিয়া শ্লাইচ কৰিব বিচাৰে। এতিয়া আমি কেকটো আইচিং কৰিম ক্ৰীমেৰে। আপোনালোকে কাঁহীটো কৰিব পাৰে বা কিবা ডিছতো কৰিব পাৰে, মই এনেকুৱা কিনা ডিছ আছিলে, অলপ ক্ৰীম তাত দি লৈছোঁ। তাৰপিছত মই একদম কেকৰ ওপৰৰ শ্লাইচটো তাত দি দিছোঁ। দি এতিয়া আমি তাত চুগাৰ চিৰাপখিনি দি দিম, যিখিনি চেকি থৈছিলোঁ সেইখিনি এনেকৈ আপোনালোকে চামুচৰ সহায়তো দিব পাৰে। এনেকৈ চুগাৰ চিৰাপখিনি বেছিকৈ দি দিলে কেকটো খুব মইষ্ট হয় আৰু খাবলৈ খুব ধুনীয়া হয়। আপোনালোকে এনেকৈ দি চাবচোন। এতিয়া আমি তাত ক্ৰীমটো দি দিম। আপোনালোকে ক্ৰীমখিনি পাইপিং বেগ এটাত ভৰাই ওপৰত দি দিব পাৰে, মই এনেকৈ চেপ তোলাখনেৰে দি দিছোঁ, বহলকৈ দি দিব এনেকৈ। তাৰপিছত এতিয়া আমি যিখিনি চেৰি আমি চেকি থৈ দিছিলোঁ চুগাৰ চিৰাপৰ পৰা সেইখিনি ইয়াতে দি দিছোঁ। এনেকৈ দিলে ব্লেক ফৰেষ্ট কেকটো খাবলৈ খুব ভাল হয়। আপোনালোকে এনেকৈ দি চাব, বা নিদিলেও কথা নাই, এইটো অপশ্যনেল হয়। তাৰপিছত মই ছেকেণ্ড লেয়াৰটো দি দিছোঁ আৰু এইখিনিতো মই চুগাৰ চিৰাপ এনেকৈ প্ৰথম লেয়াৰটো দিয়াৰ দৰে দি দিছোঁ ধুনীয়াকৈ। যিমান চুগাৰ চিৰাপ দিয়ে আপোনালোকৰ সিমান কেকটো মইষ্ট হ'ব, খাই ভাল লাগিব। তাৰপিছত এতিয়া আকৌ মই ইয়াতে হুইপিং ক্ৰীম দি দিছোঁ। আপোনালোকে মনত ৰাখিব, হুইপিং ক্ৰীমহে দিব ইয়াতে, বা আমুলৰ যিকোনো নৰ্মেল ক্ৰীম নিদিব, হুইপিং ক্ৰীমহে দিব লাগে। ক্ৰীমখিনি এনেকৈ বহলাই দি দিব, বহুত বেছি ক্ৰীম দিব নালাগে, এটা পাতল লেয়াৰ বনালেই হ'ব। তাৰপিছত এনেকৈ প্ৰথম লেয়াৰটো দিয়াৰ দৰে মই এইখিনি এনেকৈ বহলাই দি তাত আকৌ চেৰি কেইটুকুৰামান দি দিছোঁ। আপোনালোকে চেৰি খাই ভাল নাপালে নিদিলেও হ'ব, এইটো অপশ্যনেল হয়। আপোনালোকে ইয়াতে চকু চিপ্ছো দিব পাৰে, চকু চিপ্ছ দিলেও খাই খুব ভাল লাগে। এতিয়া মই আকৌ একদম লাষ্টৰ লেয়াৰটো ইয়াত দি দিছোঁ আৰু তাত চুগাৰ চিৰাপখিনি দি দিছোঁ মই আগৰ লেয়াৰকেইটাৰ দৰে। এনেকৈ চুগাৰ চিৰাপটো আপোনালোকৰ ইচ্ছা অনুযায়ী বনাব পাৰে, বেলেগ ফ্লেভাৰ দিব পাৰে। চুগাৰ চিৰাপখিনি মই ইয়াতে ভালদৰে দিয়াৰ পিছত এতিয়া আমি তাত ক্ৰীমেৰে আইচিং কৰি দিম ধুনীয়াকৈ গোটেই কেকটো। পাইপিং বেগৰ সহায়তো দিব পাৰে, মই এনেকৈ চেপতলাখনেৰে দি দিছোঁ। দি গোটেই কেকটো মই এইখনেৰে এটা পাতল লেয়াৰ বনাই গোটেই কেকটো আইচিং কৰি দিম। দি আমি এইটো কেকটো ফ্ৰিজত থৈ দিম। কেকটো তেতিয়া ডেকৰেশ্যন কৰিব ভাল হয়, 10 বা 5 মিনিট সময় থ'লেই হ'ব আপোনালোকে। ইয়াত দেখিছে মই এইখনেৰে দি দিছোঁ এটা পাতল লেয়াৰ বনাই। আমাৰ বজাৰত বা দোকানত বহুতো বস্তু কিনিব পাই যিটোৱে নেকি কেক আইচিং কৰিব পাৰি ধুনীয়াকৈ, বা আপোনালোকে সেইবোৰ কিনিব পাৰে, বা মোৰ দৰে এনেকৈ চিম্পুলভাৱে ঘৰুৱা বস্তুৰেও কৰিব পাৰে। কেকটো এনেকৈ স্মুথ হয়, এইখনেৰে আপোনালোকে তাঁচৰ পাত থাকিলে সেয়া পাতেৰেও দিব পাৰে, বা আপোনালোকে ডাষ্ট পেপাৰ এখন ল'লেও হ'ব, সেইখনেৰে এনেকৈ ছাইডটো স্মুথ কৰি দিব। আৰু এতিয়া যিখিনি এক্সট্ৰা ক্ৰীম লাগি আছে আমি সেইখিনি ছাইড কৰি দিম আৰু কেকটোৰ ছাইডটোও আমি ধুনীয়াকৈ এনেকৈ পৰিষ্কাৰ কৰি দিম। কেকটো 10 বা 5 মিনিটৰ কাৰণে ফ্ৰিজত থ'লোঁ। এতিয়া আমি যিটো কেক কুকাৰত বনাইছোঁ সেইটো মই আগৰ কেকটোৰ দৰে আইচিং কৰি দিম, এনেকৈ লেয়াৰকেইটা কাটি। আপোনালোকে আগৰটোৰ দৰেই দিব বা বেলেগকৈও দিব পাৰে, মই আগৰটোৰ দৰেই দেখাইছোঁ কৰি। আপোনালোকে এটা ডাঙৰ আৰু এটা এনেকুৱা সৰু কেক বনাই দুটা লেয়াৰৰ কেকো বনাব পাৰে, যিটো মই আগত বনালোঁ কেৰাহীত বনোৱা ডাঙৰ কেকটো, সেইটোৰ ওপৰত এই সৰু কেকটোৰ এটা ছেকেণ্ড লেয়াৰ কৰি দিব পাৰে। তেতিয়া ধুনীয়া এটা ডাবল লেয়াৰ কেকো হৈ যায়, বা এনেকুৱা এক্সট্ৰা এক্সট্ৰাকৈ বেলেগকৈও বনাব পাৰে। ডেকৰেশ্যনটো বেলেগ কৰিলে বেলেগ এটা কেকৰ লুক আহি যাব, আপোনালোকে সেইটো কৰিব পাৰে। মই আপোনালোকক দেখুৱাৰ বাবে আজি দুটা কেক একেদৰে বনাইছোঁ, এটা কেৰাহীত বনাইছোঁ আৰু এটা কুকাৰত বনাইছোঁ। দুয়োটা কেকৰ যে কোনো পাৰ্থক্য নাথাকে, দুয়োটা একে নিচিনাই হয়, মই তাকে দেখুৱাইছোঁ আপোনালোকক। সৰু কেক বনালে বেছি ভাল লাগে আইচিং কৰি, বেছি ক্ৰীমৰ প্ৰয়োজন নাই আৰু খুব সোনকালেই আইচিং কৰা হৈ যায়। এতিয়া আগৰ কেকটোৰ দৰেই মই এক্সট্ৰা ক্ৰীমখিনি ছাইড কৰি দিম, দি এইটো কেকটো ছেট হ'বৰ বাবে ফ্ৰিজত থৈ দিম। তাৰপিছত আমি ইয়াত ডেকৰেশ্যন কৰি দিম। ফ্ৰিজত আপোনালোকে 5-10 মিনিট থ'ব। মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে কেনেকুৱা বেছি কমেণ্ট কৰিবলৈ নাপাহৰিব, কমেণ্ট কৰি জনাব আৰু কিবা ভুল হ'লেও ক'ব মোক। এতিয়া আমি কেকটো ডেকৰেশ্যন কৰিবলৈ নজেলছ লৈছোঁ, পাইপিং বেগ লৈছোঁ আৰু এটা বাটিত অকণমান মই ক্ৰীম দি তাত পিংক কালাৰ দি দিছোঁ। নজেলছ মই ডাঙৰৰ ষ্টাৰ নজেলছ লৈছোঁ আৰু সৰু ষ্টাৰ নজেলছ লৈছোঁ আৰু এটা পাত ডিজাইনৰ নজেলছ লৈছোঁ। পাইপিং বেগৰ আগটো কাটি আপোনালোকে এনেকৈ নজেলছটো সোমাই গিলাছ এটাত এনেকৈ বেগটো সোমাই দিব, তেতিয়া ক্ৰীমটো ভৰাবলৈ সুবিধা হয়। আৰু বাটিত থকা ক্ৰীমখিনি মই এনেকৈ গিলাছত দি দিছোঁ, দি পাইপিং বেগটো এনেকৈ দাঙি ধৰিলে ক্ৰীমখিনি ধুনীয়াকৈ সোমাই যায়। এতিয়া এইখিনি ৰেডি কৰি মই অলপ টাইম ফ্ৰিজত থৈ দিম, তেতিয়ালৈকে আমি চকলেট চিৰাপখিনি বনাওঁ আহোঁ।
চকলেটৰে বনাবলৈ মই ডাৰ্ক চকলেটটো আনিছোঁ। এনেকৈ ডাঙৰ চকলেটটো আমাৰ ইমান প্ৰয়োজন নাই, আমাক যিখিনি প্ৰয়োজন হয় সেইখিনি ধুনীয়াকৈ ভাঙি লৈ বাতি এটাত আমি বাকীখিনি আমি ফ্ৰিজত ভৰাই থৈ দিম, বেলেগ নেক্সট কেক বনালে সেইখিনি দি দিব পাৰিম। এতিয়া যিখিনি চকলেট আমি বাতিত লৈ লৈছোঁ সেইখিনি গৰম পানীত ল'ব পাৰে, আপোনালোকে ডাইৰেক্ট এনেকৈ ফ্ৰাই পেন এখন দি গেছত বইল কৰি ল'ব পাৰে। যিখিনি আমি চকলেট লৈছোঁ তাত অলপমান মই বাটাৰ দি দিছোঁ আৰু তাত অলপ হুইপিং ক্ৰীমো দি দিছোঁ। বাটাৰ আৰু হুইপিং ক্ৰীম দিলে চকলেটটো ধুনীয়া এটা চাইন আহে। এতিয়া দেখিছে চকলেটখিনি ধুনীয়াকৈ গলি গৈছে আৰু এটা কি ধুনীয়া চাইন আহিছে চাওক আপোনালোকে। চকলেটটো এতিয়া অকণমান ঠাণ্ডা হ'বৰ বাবে নুমাই থওঁ। কেকটো ডেকৰেশ্যন কৰিবৰ বাবে আপোনালোকে এনেকুৱা বজাৰত কিনিব পাৰে সেয়াও আনিব পাৰে, নতুবা আপোনালোকৰ ঘৰত যদি স্কেল আছে স্কেলাৰো দিব পাৰে। এনেকৈ ক্ৰীমটো চাৰিওফালে স্প্ৰেড কৰি দি ঘূৰাই দিলেই ধুনীয়াকৈ স্মুথ হৈ যাব আৰু ছাইডটো এনেদৰে দি দিব আপোনালোকে, বা আপোনালোকৰ ঘৰত এতিয়া কৰাৰ দৰে মই তাজপাতৰ বা ডাঠ এখন কাগজো ল'ব পাৰে। তেনেকৈ মই এইখনেৰে আপোনালোকক এবাৰ দেখুৱাই দিছোঁ, এনেকৈ দি ঘূৰাই দিব লাগে ক্ৰীমখিনি, য'ত ক্ৰীম কম হয় আকৌ তাত অকণমান অকণমান ক্ৰীম লগাই দি এনেকৈ ভালদৰে ঘূৰাই দিব। মাত্ৰ আপোনালোকে মনত ৰাখিব স্কেল বা আপোনালোকে যিহেৰে লাষ্ট স্মুথনিং কৰে সেইটো বাৰে বাৰে বা ধুই ল'ব বা বাৰে বাৰে মচি ল'ব লাগে, এতিয়া তাত লাগি থকা এক্সট্ৰা ক্ৰীমখিনি আৰু কেকটোত লাগি নধৰে। আপোনালোকে দেখিছে মই লাষ্টৰ লেয়াৰটো ফিনিচিং কৰি থকাৰ বাবে বাৰে বাৰে চুৰিখন চাফা কৰি আছোঁ বা কাপোৰেৰে মচি থাকিব লাগে। ইয়াত দেখিছে মোৰ এজনী সৰু মাইনা আছে, তাই কেক বনালেই খালি কেকটো কাটো কাটো কৰি থাকে, খুব দিগদাৰ কৰি থাকে, সেইবাবে আজি মোৰ অকণমান টাইম লাগিছে কেকটো আইচিং কৰাত। এতিয়া প্ৰায় হৈয়ে গৈছে কেকটো আইচিং কৰা, আমি এতিয়া চকলেট চিৰাপ ওপৰত দি দিম। যিহেতু ব্লেক ফৰেষ্ট কেক, চকলেট নিদিলে ব্লেক ফৰেষ্ট কেকটো সম্পূৰ্ণই নহয়। চকলেটৰ আমি ধুনীয়া এটা ডিজাইন দি দিম। ইয়াত প্ৰথমে মই এনেকৈ ছাইডকেইটা দি দিছোঁ ভালদৰে, এনেকৈ দিলে খুব ধুনীয়া দেখি। তাৰপিছত মই মাজত ডিজাইন কৰি দি দিম চকলেট চিৰাপখিনি, দিয়ে মাজত দি দিম মই এনেকৈ ছাইডটোত চকলেট চিৰাপ দি দিলে দেখাত কেকটো দেখিবলৈ খুব ধুনীয়া হয়। এইবাৰ আমি মাজত দিওঁ আহোঁ। আপোনালোকে গোটেই মাজত চকলেট চিৰাপখিনিও দি দিব পাৰে বা এটা ছাইডত মোৰ দৰে এনেকৈ দি দিব পাৰে। দি আমি স্কেলৰ সহায়ত বা চুৰিৰ চকলেট চিৰাপখিনি আমি বহলাই দি দিম। চকলেট আপোনালোকে সৰু সৰুকৈ কাটি কাটি আপোনালোকে ওপৰতো দি দিব পাৰে, মই এনেকৈ চকলেটটো গলাই দি দিছোঁ। এনেকৈ দিলে আপোনালোকে খুব সাৱধানে দিব চকলেটটো যাতে বেলেগ ছাইডলৈ গুচি নাযায়, নহ'লে ডিজাইনটো বেয়া হৈ যাব। আৰু বহুত বেছি হেঁচি নিদিব, লাহে লাহে ওপৰৰ পৰা দিব। মই ষ্টাৰ অপেল ডাঙৰ নুডলছটোৰে এনেকৈ ফুলাকি দিছিলোঁ, মোৰ ফোন এটা আহি গ'ল সেইবাবে এইখিনি নুঠিলে। ষ্টাৰ অপেল নুডলছটোৰে হেঁচি দি দিলেই ফুলকেইটা হৈ যাব ওপৰতো। তাৰপিছত মই ছাইডৰখিনিও দি দিছোঁ, দেখিছে আপোনালোকে। আৰু এনেকুৱা চকলেট বল অতি সহজতে কিনিব পাৰে, 10 টকাত পেকেট পায় বা 20 টকাৰ পেকেট পায়, আপোনালোকে সেইকেইটা আনিব, আনি এনেদৰে মাজে মাজে দি দিব বা চেৰি দিলেও হ'ব। খালি মই এনেকুৱা বল আৰু চেৰি দি দিছোঁ দেখাত ধুনীয়া হ'বৰ বাবে। বলকেইটা দিয়াৰ পিছত মই ইয়াতে চেৰি মাজে মাজে দি দিম, আপোনালোকে চাওকচোন কি চেৰিকেইটা দিয়াৰ লগে লগে এটা ধুনীয়া লুক এটা আহি গৈছে। এতিয়া হোৱাইট ক্ৰীম ভৰাই থোৱা পাইপিং বেগেৰে মই বাকী থকা ছাইডটো মই দি দিছোঁ ভালদৰে, এনেকৈ সৰু সৰু ষ্টাৰ নজলছৰে। এতিয়া চাওক আপোনালোকে মোৰ কেকটো হৈয়ে গ'ল, এয়া দেখিছে অতি সহজতে কি ধুনীয়া এটা আইচিং কেক। আপোনালোকে এনেকৈ দিব পাৰে আপোনালোকৰ ল'ৰা ছোৱালীৰ বাৰ্থডেত, আপোনালোকে এনেকৈ নিজেই বনাব পাৰে। আহক সৰু কেকটো আমি ডেকৰেশ্যন কৰোঁ। ঠিক একেদৰে মই চকলেট চিৰাপ চাৰিওফালে দি দিছোঁ আৰু এইটো আমি নৰ্মেল কেকৰ দৰে ডেকৰেশ্যন কৰিম। আৰু এতিয়া মই সৰু ষ্টাৰ নজলছটো লৈ লৈছোঁ, সৰু ষ্টাৰ নজলছেৰে মই ধুনীয়াকৈ সৰু সৰুকৈ ইয়াতে ছাইডটো ডেকৰেশ্যন কৰি দিছোঁ, এয়া দেখিছে। এতিয়া আমি কেকৰ মাজৰখিনি ডেকৰেশ্যন কৰিম, মই মাজত ফ্লাৱাৰ দিম, সেইকাৰণে এইটো ফ্লাৱাৰ বনোৱাৰ নুডলছটো লৈছোঁ এটা পাইপিং বেগত এনেকৈ কাটি। বগা ক্ৰীমটো বহুত বেছি ৰোৱা নাই, অকণমান ৰুইছে পাইপিং বেগত, মই সেইখিনি ইয়াতে চেপি এনেকৈতো দি দিছোঁ। মই কিদৰে ফ্লাৱাৰটো বনাওঁ পিছত মই আপোনালোকক এটা বেলেগ ভিডিঅ'ত দেখুৱাই দিম ভালদৰে, আজি মই এইটো অকণমান স্পীডত দেখুৱাই দিছোঁ। ভালদৰে মই ষ্টেপ বাই ষ্টেপ দেখাই দিম ফ্লাৱাৰ বনোৱাৰ ভিডিঅ'টো। এতিয়া মই পিংক কালাৰ ক্ৰীমখিনি যিখিনি ৰৈ গৈছিলে সেইখিনিৰে মই এটা ফ্লাৱাৰ দিছোঁ আৰু হোৱাইট কালাৰটো আগতে দি দিছোঁ। এতিয়া চাওক এইখিনি লাহেকৈ এনেকৈ নি কেকটোৰ মাজত বহাই দিব লাগে। এতিয়া মই ফ্লাৱাৰকেইটাৰ পাত বনাবৰ বাবে এটা পাত বনোৱাৰ নুডলছ লৈছোঁ আৰু তাত অলপমান গ্ৰীণ কালাৰ ফুড কালাৰ লগ কৰি ক্ৰীম দি দিছোঁ। দি এনেকৈ হেঁচি অলপমান টানি দিলেই হৈ যায় পাতৰ ডিজাইন ধুনীয়া, এই দেখিছে আপোনালোকে অতি সহজ পদ্ধতি হয়। এতিয়া ফুলৰ কাষৰ পাতকেইটা ধুনীয়া দেখা হৈ গৈছে, এনেকৈ আপোনালোকে বনাই চাব। পাত বনোৱা নুডলছৰ ক্ৰীমেৰে মই কেকৰ তলৰখিনি ডেকৰেশ্যন কৰি দিছোঁ, এনেকৈ টানি টানি দিলে ধুনীয়া ডিজাইন হৈ যাব, এই দেখিছে। আৰু আগৰ কেকটোত ৰৈ যোৱা মোৰ যিকেইটা চকলেট বল আছিলে সেইকেইটাও ভাল দেখিবৰ বাবে মই ইয়াতে দি দিছোঁ। আপোনালোকে চকলেটৰ টুকুৰা কাটিও দিব পাৰে বা নিদিলেও কথা নাই। এতিয়া আমাৰ এইটো কেকো ৰেডি হৈ গ'ল, আপোনালোকে দেখিছে
মোৰ দুটা কেকে আজি আপোনালোকৰ আগত বনাই দেখুৱালোঁ মই। কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব। আগৰ কেকটোৰ কথাও ক'ব, আগৰটো ব্লেক ফৰেষ্ট হয়, এইটো ব্লেক ফৰেষ্টেই আছিলে, মাত্ৰ মই ডেকৰেশ্যনখিনি নৰ্মেল কেকৰ দৰে কৰিছোঁ। ষ্টেপ বাই ষ্টেপ গোটেইখিনি দিয়াৰ বাবে ভিডিঅ'টো অলপমান দীঘল হৈছে, আপোনালোকে চাব শেষ কৰি আৰু কেনেকুৱা পাইছে মোক জনাব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব। আৰু নতুনকৈ আজি ভিডিঅ' চোৱা বন্ধু বান্ধৱীসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ। বিবি ব্লগ আসাম চেনেলৰ আকৌ বেলেগ ভিডিঅ'ৰ সৈতে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ।